মই জিন্তু বৰা। আজি আপোনালোকৰ মই এটা কবিতা লৈ আহিছোঁ। মোৰ বন্ধু অমিত বৰাৰ কথা আৰু মৃন্ময় বৰাৰ আবৃত্তিৰে অজান শিহৰণ। অজান শিহৰণ। বহুদিনৰ নীৰৱতাৰ অন্তত তোমাৰ এষাৰি মাত আৰু অজান শিহৰণৰ হাজাৰটা ঢৌৰ সৃষ্টিয়ে বুকু মনৰ মাজত। মই যে বথাহীন নাৱৰীয়া ডুবু যাওঁ শিহৰণী ঢৌৰ মাজত, আৰু তুমি এজাক বতাহ হৈ চুই যোৱা মোক। ডাৱৰৰ মাজত লুকাই থকা জোনটিৰো কম অভিমান নে বাৰু? তোমাৰ নীলা চাদৰখনিত নুবুলাই সোণোৱালীৰ একা বেকা নাচ, আৰু পানীৰ পিয়াহত আতুৰ মোৰ প্ৰাণ। তুমি দিয়া মৰমৰ ঢৌবোৰে খহি যোৱা পাৰতেচোন চুই যায় মোক, আৰু মই বালিচৰ হৈ নীৰৱ হৈ পৰি ৰওঁ মাথো অকলশৰে। পোৱা নোপোৱাৰ হাবিয়াসবোৰ খোপনি পুতি আজি সপোনৰ দিশত দিশহাৰা মই। দূৰ দিগন্তলৈ চাওঁ চকু মেলি, তুমি নোহোৱা এজাউৰি স্মৃতি বুটলি। অজান সমুদ্ৰত মেলি দিছো জীৱনৰ অস্থিৰ জাহাজ।